আৰক্ষী বাদ দিয়ক, আৰক্ষীয়ে একো কৰিবলৈ নোৱাৰে। নগাঁৱৰ ঢিঙত সাংঘাতিক ঘটনা, ইগৰাকীৰ পাছত সিগৰাকী মহিলা যুৱতী বলি হৈছে দুৰ্বৃত্তৰ, কিন্তু মুখলজ্জাৰ ভয়ত কোনেও মুখ খুলিব পৰা নাই। আমি কিমান সুৰক্ষিত? আজি মোৰ ঘৰত মই আৰু মোৰ মানুহজন, আজি ৰাতি যে মই ভালকৈ শুব পাৰিম সেইটো মোক কোনো গেৰাণ্টি নাই। প্ৰকৃততে এনে কি ঘটনা ঘটিছে ঢিঙত যাক প্ৰকাশ কৰিবলৈ ভয় কৰিছে বা প্ৰকাশ কৰিবলৈ লাজ কৰিবলগীয়া হৈছে? শুনিলে আচৰিত হ'ব যে ঢিঙত দুৰ্বৃত্তৰ কামনাৰ বলি হৈছে কেইবাগৰাকীও মহিলা যুৱতী। অসম কৰাটো একে চিৰসত্য কথা, কাৰণ তেওঁ গোটেই কাপোৰ কানি চবতে তেজ লাগি আছে। মুখত চেতনানাশক পদাৰ্থ স্প্ৰে কৰে দুৰ্বৃত্তই, চেতনা হেৰালেই মহিলা যুৱতী কৰে ধৰ্ষণ। নিশাৰ ভাগত এতিয়া ঢিঙত আতংকৰ সৃষ্টি কৰিছে এই স্প্ৰে কিঙে। য'ত স্প্ৰে কৰিছে তাত নাৰী নিৰ্যাতনটো হৈছে, প্ৰত্যেক ঘৰ মানুহতে তাতে সত্ৰ মাতি, এইটো বৰ ডাঙৰ কথা হৈছে। নাৰী নিৰ্যাতনটো কিবা অপকৰ্ম হৈছে, অপকৰ্ম হৈছে। ঘৰৰ সা সামগ্ৰী মানে গোটেই লণ্ডভণ্ড হৈ আছে, গোটেই বস্তু লৈ গৈছে তাৰমানে। ঢিঙৰ শলাগুৰিৰ বাম গাঁৱত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। এগৰাকী ষাঠি ঊৰ্ধৰ অকলশৰীয়া মহিলাক অচেতন কৰি ধৰ্ষণ কৰে দুৰ্বৃত্তই, আৰু যাওঁতে সা সম্পত্তিও লুটপাত চলাই দুৰ্বৃত্তৰ দলে। এই সম্পৰ্কত আৰক্ষীক এজাহাৰ দিবলৈ গৈ বিমুখ হৈ উভতি আহিল ভুক্তভোগী মহিলা। শুনক কি ভয়ংকৰ কাহিনী হৈ আছে ঢিঙত। আৰক্ষী বাদ দিয়ক, আৰক্ষীয়ে একো কৰিবলৈ নোৱাৰে। আৰক্ষীক আপোনালোকে ওচৰৰে মানুহ এগৰাকী এনেকৈ হেৰি কৰিছিলে, স্প্ৰে মাৰিছিলে, সেই মানুহজনী গৈ লৈ পেলাই তাত আমাৰ ঢিং থানাত গৈ লৈ পেলাই FIR লিখিব ধৰিছিলে, মানুহজনীক উভতাই পঠিয়াই দিছে। তেন্তে আমি কিমান সুৰক্ষিত? এইটো চবে আৰক্ষীয়ে বহুতেই মুখেৰে প্ৰকাশ কৰাতাই ধৰ্ষণৰ বলি হোৱাৰ পাছত দলবদ্ধ ধৰ্ষণৰ বলি হ'বলগীয়া হৈছে এতিয়া অসমীয়া মহিলা যুৱতী। দুই তিনিমাহ ধৰি ঢিং অঞ্চলত বৃদ্ধি পাইছে এনে ঘটনা। পুলিচক গোচৰ দিবলৈ গ'লে গোচৰটো নলয়েই, নিশা পহৰাৰো ব্যৱস্থা নকৰে ঢিং আৰক্ষীয়ে। শ্ল' পয়জন যিবোৰ স্প্ৰে ব্যৱহাৰ কৰি ঘৰ উঠি আছে, আৰু এই ক্ষেত্ৰত আৰক্ষী একেবাৰে নিমাত। যে বৰ্তমান যিজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছে ঢিং থানা, তেওঁ বদলি হ'ব লাগিব, নতুন বিষয়া আহিব লাগিব, আৰু আমাক নিৰাপত্তা লাগে, কিবা প্ৰটেকশ্যন দিব। আমি তেখেতক তেনেকে প্ৰটেকশ্যন দিয়া তেখেতক দেখাই নাই, তেনেকে দিবই নোৱাৰে। স্প্ৰে চোৰক 24 ঘণ্টাৰ ভিতৰত কাৰায়ত্ব কৰিব লাগে আৰু ঢিংবাসীক মানে নিৰাপত্তা প্ৰদান কৰিব লাগে। ঢিং, আঠগাঁও, আউনীআটী, কান্ধুলিমাৰী, চমুৱাগাঁও, শলাগুৰি সত্ৰকে ধৰি বহু গাঁৱত একেই ঘটনা। 20টাতকৈ অধিক ঘটনা সংঘটিত হৈছে বৃহত্তৰ অঞ্চলটোত। ঢিঙৰ অধিকাংশ লোকৰ ঘৰতেই সংঘটিত হৈছে অনুৰূপ ঘটনা। কিন্তু তাৰ পাছতো ঢিং আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ কাৰণ কি? কিয় এজাহাৰ দিবলৈ গ'লেও এজাহাৰ নলয় ঢিং আৰক্ষীয়ে? ৰাইজে মুকলিকৈ অভিযোগ দিয়াৰ পাছতো ব্যৱস্থা ল'বনে মুখ্যমন্ত্ৰী অথবা আৰক্ষী সঞ্চালক প্ৰধানে? আমি 4 ব্যক্তি ইতিমধ্যে এৰেষ্ট কৰা হৈছে, তেওঁলোকৰ পৰা ৰিকভাৰীও কৰা হৈছে, স্প্ৰেও আমি পাইছোঁ। কিন্তু এতিয়া তেওঁলোকেতো জেলতে আছে, হয়তো নতুন গেং কোনোবা ফৰ্ম কৰিব পাৰে, আকৌ নতুনকৈ তদন্ত কৰিব লাগিব। মুখ্যমন্ত্ৰী কথা আমি বাদ দিলোঁ, কিন্তু আমাক কি কৈছে ইয়াততো চাবলৈ নাহে, আমি গাঁৱত কেনেকৈ আছোঁ সেইটোতো চাবলৈ নাহে। আজি ৰাতিকৈ মই যে ভালকৈ অকণমান শুম সেইটো মোক কোনো গেৰাণ্টি নাই। ৰূপহীহাটৰ পৰা মোজাম্মিল হকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।